নমস্কাৰ বন্ধু-বান্ধৱীসকল আকৌ এবাৰ স্বাগতম জনাইছোঁ অৰ্জুনক চেনেললৈ বন্ধু-বান্ধৱীসকল আজি আমি দেখুৱাম APDCL এডমিট কাৰ্ডখন কেনেকৈ ডাউনলোড কৰিব পাৰি তো সেই বিষয়ে আজি আলোচনা কৰিম যদি ভিডিঅ'টো ভাল লাগে নিশ্চয় লাইক শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো অৰ্জুনক চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ৰঙা ছাবস্ক্ৰাইব দেখা জেগাত প্ৰেছ কৰি আৰু ওচৰতে থকা বেল আইকনটো নিশ্চয় প্ৰেছ কৰিব বলকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ যিকোনো এটা ব্ৰাউজাৰ লৈ ল'ব তাত টাইপ কৰিব www.apdcl.org তাৰপিছত এণ্টাৰ কৰি দিব এণ্টাৰ কৰাৰ পিছত তলৰ পিনে নামি আহিব তলৰ পিনে স্ক্ৰল কৰিব এতিয়া আপোনাৰ কেৰিয়াৰ আছে জেগাত এইটো জেগাত আপুনি ক্লিক কৰিব তাৰপিছত পেজটো ফুল খাই যাব আপোনাৰ অলপ টাইম লাগে মানে কেৰিয়াৰ পেজটো খুলিবলৈ অলপ ৱেইট কৰিব অন হৈ লওক তেতিয়ালৈকে কেৰিয়াৰ পেজটো যেতিয়া আপুনি মানে অপেন হ'ব তাৰপিছত এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খুলিব এতিয়া আপুনি দেখা পাব ডাউনলোড এডমিট কাৰ্ড জুনিয়ৰ মেনেজাৰ আৰু 2 নম্বৰটো আছে ডাউনলোড এডমিট কাৰ্ড ফৰ এছিষ্টেণ্ট মেনেজাৰ কাৰণ যিহেতুকে তেওঁলোকৰ আগতে পৰীক্ষা হ'ব তো সেইবাবে তেওঁলোকৰ দিছে AAO মানে আপোনাৰ এছিষ্টেণ্ট চাই দিব লাগিব অলপ যিসকলৰ পৰীক্ষা হয় তেওঁলোকৰ অলপ টাইম লাগিব মই চাইড কৰি দিছোঁ এতিয়া আপোনাৰ চিলেবাছো দিয়া আছে কি কি আহিব মই দেখুৱাই দিছোঁ কেনেকৈ ডাউনলোড কৰিব তেওঁলোকে এডমিট কাৰ্ডখন যোনে এপ্লাই কৰিছে জুনিয়ৰ মেনেজাৰ সেইটো ক্লিক কৰি হৈ গ'ল তাতে ক্লিক কৰি দিব ইয়াতে আপোনাৰ লগইন ID দিব আৰু পাছৱৰ্ড দিব লগইন IDটো হ'ল আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ আৰু পাছৱৰ্ডটো হ'ল আপোনাৰ ডেট অফ বাৰ্থ এতিয়া লিখি দিব ঠিক হ'ব তোমালোক এতিয়া নেক্সটটো দেখাই দিছোঁ নেক্সটটো আছে আপোনাৰ ফৰ এছিষ্টেণ্ট মেনেজাৰ ক্লিক কৰিব সৰি এতিয়া হ'ল অলপ টাইম লাগে কাৰণ বহুতে চেক কৰি আছে এইটো 19 তাৰিখৰ পিছত দিব কাৰণ তেওঁলোকৰ পৰীক্ষা 19 তাৰিখৰ পিছত আছে তো আশা কৰিছোঁ নিশ্চয় ভিডিঅ'টো ভাল লাগিছে তো আৰু এটা নটিফিকেশ্যন দেখাই আছোঁ মই অলপ কৰি দিব এইটো হ'ল আপোনাৰ এছিষ্টেণ্ট একাউণ্ট অফিচাৰ ইয়াতে বহুতে এপ্লাই কৰিছে এইটো আপোনাৰ পৰীক্ষা হ'ব আপোনাৰ 1 ডিচেম্বৰ আৰু 2 ডিচেম্বৰত আৰু এতিয়াও আপোনাৰ তেওঁলোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব 23 তাৰিখৰ পৰা আশা কৰিছোঁ নিশ্চয় বুজিব পাৰিছে যিসকলে এপ্লাই কৰিছে এছিষ্টেণ্ট মেনেজাৰ আৰু জুনিয়ৰ মেনেজাৰ তেওঁলোকৰ লিংকটো মই মানে ডাউনলোড কৰা লিংকটো ডিছক্ৰিপশ্যনত দিম আপুনি তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব আজিলৈকে মানে যদি ভিডিঅ'টো ভাল লাগিছে নিশ্চয় লাইক শ্বেয়াৰ কৰিব আৰু যদি কিবা অসুবিধা হয় নিশ্চয় কমেণ্ট জনাব তো আজিলৈকে মানে থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ' মই থেংক ইউ জয় হোক